শিখাল। মাকৈ গোটে মাকৈ চাৰা এৰিয়া জগত পোৱালি দোকানৰ পোৱালি আছে মানে বিকিব এইযোৰ অঁ চবা চাই ল এই মালে আহিছে মালিকটো আহিছে এইখন সৰু শাল আৰু এখন আছে এইখন ডাঙৰ শাল অ হ চক খাই আছে নেকি মোৰ পোৱালিকেইটা অকণ চক থৈ থকা আছে হে অঁ হ বাবা বা চাৰিটা সিহঁতৰ অঁ গোটেই কাজিৰঙা পোৱালি নিচিনা লাগি আছে আকৌ এনেকুৱা মোৰ পেলাই সঁচ নাছিলে আকা অঁ বৌ মস্ত মস্ত সিং হ'ব দুবত খোৱা পোৱালি এটা তাততো দুবতে খাই পোৱালিবিলাক